হেল্ল' গাইজ, এটা আমাৰ কেম্পটো এফালে চিৰঞ্জীৱ শুই আছে, এফালে মই আমাৰ মানে ৰাতিপুৱা ছানৰাইজ চাব যোৱা নহ'ল, কাৰণ মানে বাহিৰত আপোনালোকৰ ৱেডাৰটো দেখাই আছোঁ, বহুত হ'ল, বহুত মানে কুঁৱলী হৈ আছিলে। ছানটো দিয়ে দেখিম বুলি যিহেতু আমি গম পালোঁ, সেইকাৰণে আমি ট্ৰেক নকৰিলোঁ ৰাতি 2টা বজাত। তো আপোনালোকে এতিয়া ৱেডাৰটো দেখাওঁ। এইটো হৈছে বাহিৰৰ ভিউটো, নিজে চাওক কিমান ডাৱৰ হৈ আছে। এইবিলাক কিমান ডাৱৰ হৈ আছে। বাকী আমি ট্ৰেক কৰিম বাৰু অলপ পিছত, ট্ৰেকটোতো কৰিবই লাগিব। তাৰ ওপৰত ভিউটো মানে যিমান যি হ'লেও বহুত ধুনীয়া আহে। কালি আমাৰ লগত আৰু দুজন যে আহিছে, তাহাঁতি গ'ল। এইটো আমাৰ কেম্পটো, এইটো ইফালে এটৰ কেম্পটো আছে, মানে চাব পাৰে। ইফালে এইটো এটৰ কেম্পটো, আমাৰ কেম্পটো, এইটো মই, এইটো এইফালে গৰম পানী, সেইফালে চাব পাৰে ধোঁৱা ওলাই আছে। তো এইফালে গৰম পানী আছে, একদম গৰম ভাৱ ওলাই আছে। বাকী আপোনালোকক এই ট্ৰেক কৰোঁতে লগ পাই আছোঁ। আৰু সেইখন ব্ৰিজে কালি আমি দিনত যে ক্ৰছ কৰিছিলোঁ, সেইখনে ব্ৰিজখন চাব পাৰে, ওলমি আছে, কিমান ফাটে এখন ক্ৰছ কৰোঁতে। বাকী আপোনালোকক এইটো ট্ৰেক কৰোঁতে লগ পাই আছোঁ, বাই। Highway side, cold wind but it feels right. With you I'm heavy breathing, feels like I'm lucid dreaming. I'm not usually the type to rush into the night. This time I can't be speeding, I'm taking it slow. Hello guys, আমি মানে তলতে মেগী খাইছোঁ কালি এটা জেগাত, তাত মানে আমি একো নাপালোঁ, বন্ধ হৈ আছে। চ' আমি এতিয়া ওলাই আহিলোঁ, এতিয়া ৰাতিপুৱা এফালে আমি ওলাই আহিলোঁ মেগী বিচাৰি। মানে আমাক মেগীয়ে লাগে, মানে মেগীয়ে খাম, মানে আমি বেলেগ একো নাখাওঁ। তো আমি মেগী বিচাৰি ওলাই আহিছোঁ ৰাতিপুৱা বাইক লৈ। ট্ৰেকো কৰিব আছে আজি, ঘৰো যাব আছে, টাইমটো কেনেকৈ মিলিব ধৰিবই পৰা নাই। ওপৰত দিব লাগিব ন, এইবাৰ যাব পাৰে। সেই টাৱাৰটো দেখিছেনে গম নাপাওঁ, খালি সেই টাৱাৰটোতকৈ ওপৰত, বহুত ওপৰত, মানে তাত উঠিব লাগিব, ফাটি যাব, গম পাইছা নাই চিৰঞ্জীৱ? বাকী এতিয়া মেগী চেগী এতিয়া ক'ত পাওঁ তাকে চাই লওঁ, আৰু য'তে পাম ত'তে খাই দিম আৰু ইয়াত মেগীটো বহুত দাম বে, 10 টকা 10 টকীয়া পেকেট এটা মেগীটো বনাই দিয়ে, সেইটো পিঁয়াজ চিয়াজ নিদিয়াকৈ, আৰু সেইটো লয় চালা 50 টকা বে। পইচা মানে ইয়াত তাকে এইফালে আপোনালোকে ভিউ চাওক, আৰু ৰাস্তা ভিউ চাওক। মোৰ কেমেৰাটো বেছি স্পেচ নাই, ঘৰ গৈ পোৱালৈকে যেন তেন ব্লগটো বনিলে হয়, আৰু তাতকৈ বেছি একো নালাগে। এইফালে আপোনালোকে ভিউ চাওক, এইফালে আমি বহুত ওপৰত উঠিব লগা হৈছে মেগী খাব যাবলৈ। একো নাই, উঠি ল'ম, বছ মেগী পালেই হ'ল, মেগী মেইন। এতিয়া চিৰঞ্জীৱে বাইক চলাইছে, ঠাণ্ডা লাগিছে হ'ব দেখিছোঁ, হয় নাই? ৰাতিপুৱা ঠাণ্ডা লাগে, মই হাফ পেণ্টটো পিন্ধি হাফ স্পৰ্টিং এটা পিন্ধি ৰাতিপুৱা পাহাৰখিনি দেখাই নাছিলোঁ। নহয় সেইটোতো আমাৰ ৰাতি গাইডে কোৱা নাই নেকি হেৰি বুলি, পাহাৰটো মানে চানটো আজি নেদেখিম বুলি, ছানৰাইজটো। সেইকাৰণে আমি ৰাতি 2টা বজাত উঠি নগ'লোঁ ন। বোলে আপোনালোকে চাওক, বাকী আপোনালোকৰ তাই মেগী খাওঁতে লগ পাইছোঁ। চ' গাইছ, আমি মেগী পাই গ'লোঁ এখন দোকান, বহুত ওপৰলৈ আহিব লগা হ'ল। আৰু বাইদেউ আছিলে, বাইদেউক ক'লোঁ মেগী বনাই দিবলৈ। এইটো চিকেন আচাৰ নেকি? এইটো মই লৈ যাব লাগিব আৰু সেইবিলাকে। আৰু তাৰপিছত এতিয়া মেগীটো খাম, মেগীটো খোৱাৰ আগত মই দেখাইছোঁ মেগীটো কেনেকুৱা বনাই। 20 টকা 2টা মেগী বনাব দিছোঁ, তাকে। তো গাইছ, আমি চাহ খাই আছোঁ, চাহ মেগী আহিব অলপ পিছত, ইয়াতে সোমালোঁ আৰু চাহটো খাই পিনি মেগীটো খাম, মেগীটো আহক। তো গাইছ, এইফালে মেগী আহি গ'ল, চিৰঞ্জীৱে মেগী খাই আছে, মুখখন লুকুৱাই দিছে যে। মেগীটো বেয়া চেক্সি লাগিছে, খাম এতিয়া লাহেকৈ। তো গাইছ, আমি এতিয়া ৰুম যাওঁ মানে অলপ ফ্ৰেছ হ'ব যাওঁ। তাৰপিছতে মেগী চেগী খালোঁ, তাত খুৰীয়ে খোৱালে, মেগী খালোঁ, চাহ খালোঁ।
আৰু চিকেনৰ আচাৰ দুটা লৈ ল'লোঁ ঘৰৰ কাৰণে বাকী আপোনালোকৰ কেম্পত লগ পাইছোঁ I'm taking it slow, but I just want more. I'm taking it slow, just go with the flow. I'm taking it slow, but I just want more. I'm taking it slow. তো গাইছ আমি পালোহি বহুত দূৰ খোজকাঢ়িব লগা হ'ল দেই বাইকখন ওপৰত থৈ আহিলোঁ তাৰপিছত এতিয়া ওলাম আৰু চাওক কয় এতিয়াহে ৰ'দটো ওলাইছে উঠনিবাৰ ৰাতিপুৱা যিটো টাইমত ছানৰাইজ সেইটো টাইমত ৰ'দেই নোলালে এতিয়া ৰ'দটো ওলাইছে চ' আমি এতিয়া ভাবিছোঁ আৰু জেকেট লৈ নাযাওঁ মই ডাইৰেক্ট এনেকৈ ওপৰত ট্ৰেক কৰি দিওঁগৈ স্পৰ্টিং এটা পিন্ধি যামগৈ এনেও গৰম লাগিব সেইটোৱে ভাবিছোঁ আৰু কি পেন অঁ তো গাইছ হেৰি এতিয়া পৰিলোঁ মই কেমেৰা অন নাছিলে এইবিলাক দেখি চাব পাৰে ধূলি চুলি লাগি আছে সেই যে আপোনালোকক কালি ৰাস্তাটো দেখাইছিলোঁ সেইটো ৰাস্তাতে পৰিলোঁ বাৰু মই মাজতে ক্লিপ এটা লগাই দিম বাৰু কোনটো ৰাস্তাৰ কথা কৈছে আপোনালোকে ভালছে বুজি পাবলৈ চালা বাইক নদীত গুচি গৈছিলে মোৰ বাই চান্সত বাচি গ'ল বে গোটেই এইবিলাক ধূলি লাগিলে চাইডে এইবিলাক আৰু ভৰিত চাব পাৰে অলপ পূৰা লেতেৰা হৈ গ'ল ভৰিটো কি কম বে যেন তেন বাচি আহিছোঁ আজি আৰু এইফালে এটা ভিউ চাই আছোঁ শান্তিকৈ চিল কৰি চালা ফাটিছে বে আকৌ এইটো ৰাস্তাত ঘূৰি যাবলৈ মোৰ মানে ৰাস্তাটো কি হ'ল মানে হেৰি কৰিলে ৰাস্তাটো মানে নতুনকৈ আকৌ বহল কৰি বনাই আছে মানে তো সেতি মানে গোটেই ৰাস্তাটো খান্দি দিলে তো খান্দি দিয়াৰ কাৰণে মানে পৰিলোঁ তো গোটেইটো মাটি শিল বালি হৈ আছিলে যে তো সেইটো কাৰণে পৰি গ'লোঁ মানে শ্লিপ খাই আৰু যি মানে মই বাইকখন মানে বচাব যদি বেছি বিচৰা হ'লে বাইকখন একেবাৰে নদীত গুচি গ'লগৈ সেইকাৰণে মই অকণমান হেলনীয়া কৰিলোঁ পাহাৰটো চাইডে আৰু ডাইৰেক্ট মই এইফালে পেলাই দিলোঁ আৰু মানে ডাইৰেক্ট যাতে মানে অলপ ডাৰ্ক স্ক্ৰেচ লাগিলেও কেছ নাই নদীত যোৱাতকৈতো স্ক্ৰেচ লগাই ঠিক আছে মই সেইটোৱে ভাবিলোঁ সেইটো টাইমত ঠিক আছে দিয়ক এইফালে চাওক ডগী এটা আহিছে এইটো খাব দিবলৈ একো নাই ঐ ইমান নোম আছে ছাৰ ডগীটা নোমৰ তাতকৈ বহুত বেছি নোম আছে আমিতো কৈছিলোঁ আমি ৰাতি গাইড লৈছিলোঁ বুলি কিন্তু এতিয়া ইয়াত গাইড ৰখি আছে মানে এইটো মানে আমি সেইকাৰণে অলপ দেৰিকৈ উঠিম তো আমাৰ মানে আমি এতিয়াতো চানটোতো সেই ইয়াত পালেহি ৰাইজটো হৈ থকা নাই ন সি তো মানে এতিয়া আমি গাইড লৈ নুঠোঁ যিমান যি হ'লেও গাইড লৈ নুঠোঁ লাগিলে অলপ দেৰিকৈ উঠিম গাইড চাইড যোৱাৰ পিছত কিন্তু গাইড লৈ নুঠোঁ হেৰি গাইড লৈ উঠিলে আকৌ এনেই 500-1000 টকা দিব লাগিব এজন মানুহক 500 টকাকৈ সি যদি গাইডটোৱে যদি কয় আমাৰ দুটাক দাঙি লৈ যাম বুলি তেতিয়া মই 500 টকা দিবলৈ বেয়া নাপাওঁ যদি সি কয় গাইড দাঙি লৈ যাম বুলি তেতিয়া মই লৈ যাম নহ'লে যদি দুটা মানুহ মিলে 500 টকা ল'ম বুলি কয় তেতিয়াও দি দিম তেতিয়া একো নাই সি দাঙি নিলেও হ'ব কিন্তু খালি এটাই যদি 500 টকাকৈ লৈ মোক সি দাঙি লৈ যাব লাগিব ডাইৰেক্ট কথা তেতিয়াহে যাম মই বাকী এইফালে ভিউ চাওক এইফালে ফটো চটো মাৰিম এতিয়া আৰু এতিয়া ৰাস্তাটো ঘূৰি যাওঁতে মোৰ বেয়া ফাটিব বাকী এইটো ভিউটো চাওক বে চিৰঞ্জীৱ মই যে আজি যে কেলা নদীত গুচি গ'লোঁ বুলি ভাবিছিলোঁ বে মই এইফালে দেখি পোৱা নাই ভাবিলোঁ গুচিয়ে গ'ল চ' গাইজ আমি একদম ডঙৰ ওপৰলৈ ট্ৰেক কৰি আছোঁ বেয়া ভাগৰ লাগিছে আজি গোটেইটো কৰিম বুলি ভাবিছোঁ লাহে গৈ আছোঁ আৰু মই চবতছে বেয়া পোৱা কাম এটা কৰিছোঁ সেইটো হৈছে মই ট্ৰেকিং মানে খোজকাঢ়ি মই বহুত বেয়া পাওঁ ভাগৰ লাগি গৈছে দেই আমি এতিয়ালৈ বহুত ওপৰলৈ উঠি আহিলোঁ তলৰ পৰা হেলিকপ্টাৰ গাইছ ক'ত গ'ল সেইখন দেখিছেনে গম নাপাওঁ সেইখন বেয়া ফালি চিলি গৈছে বে চ' গাইছ মাজে মাজে লগ পাই থাকিম ওপৰলৈ পোৱাৰ লগে মাজত ৰখিলে লগ কৰিম তললৈ আপডেট দি থাকিম গৈ থাকোঁ এতিয়া গাইছ আমি এতিয়া বহুত ওপৰ পালোহি দং ভেলীত যাম এই লাষ্ট ইয়েৰ জুই লাগিছিলে এতিয়া গছজোপা চক গোটেই জ্বলি আছে সেইকাৰণে নহ'লে আগতে মানে সেই তলত ফিল্ডখন দেখিছে নাই সেই ফিল্ডখন আগতে কেম্প কৰিব দিছিলে আৰু ওপৰতো দিছিলে আজিকালি সেইকাৰণে নিদিয়ে কেম্প কৰিবলৈ এই গছজোপা গোটেই জ্বলি আছে দেখিছে আৰু আমি সেই ফিল্ডখনটো বহুত ওপৰতে আছে আমি বহুত ওপৰত পালোহি মানে সেই ফিল্ডখনো বহুত ওপৰত আছে সেই ফিল্ডখনতকৈ আমি বহুত ওপৰত পালোহি তাৰপিছত এতিয়া এফালে ভিউটো চাওক আৰু বেয়া ভাগৰ লাগিছে বে এইফালে চাওক বহুত ওপৰত উঠিব আছে এইফালে এইফালে চাব পাৰে ঘোঁৰা লৈ গৈছে এইটো চাওক এই ক'ত গ'ল পলাই গ'ল মই দেখাবই নোৱাৰিছোঁ গম পাইছোঁ শ্লিপ মাৰিব সেইটো এইফালে চাব পাৰে তললৈ নমাই গৈ আছে সেইটো আৰু এইটো পইণ্টৰ পৰা ভিউটো চাওক কি মজা বে
গোটেই জীৱনটো যদি এনেকুৱা ভিউ চাই থাকিব পাৰোঁ কি ভাল লাগিব বে এটলাষ্ট গাইছ এখন হৈছে ডং ভেলী দিছ ইজ ডং ভেলী গাইছ দিছ ইজ ডং ভেলী চক ক্লিপ চক কি ধুনীয়া জেগা মই দেখাই আছোঁ এইফালে চিৰঞ্জীৱ গৈ আছে এইটো আগত আছে ধুনীয়া জেগা এটা বিচাৰি আছোঁ আমি দুটা বহিবলৈ ওপৰত কোনো নাই আমাৰ দুটা বাহিৰে অনলি 2 পিপলছ Head down the highway side, cold wind, but it feels right. With you, I'm heavy breathing. Feels তো গাইছ আমি ডং ভেলীৰ পৰা ওলাই দিছোঁ এতিয়া সেই ভিডিঅ' চিডিঅ' বনালোঁ ধুনীয়া ধুনীয়া আপোনালোকে চাই থাকিব মই ইউটিউবত দিম বাকীকেইটা ওলাই দিছোঁ একদম দৌৰি দৌৰি ভিডিঅ' বনালোঁ তলত গৈ এতিয়া গাইডকেইটা হেণ্ডেল কৰিব আছে সিহঁতি খেলি মেলি নকৰিলে হৈছে আৰু বছ সেইটোৱে আৰু বাকীকেইটা তললৈ গৈ থাকোঁ ভাগৰ লাগি গ'ল তলতে এতিয়া বহুতখিনি মকাব লাগিব ন আকৌ এতিয়া বাৰু এতিয়া ইমান ভাগৰ নালাগে বাকী গাইছ তলত লগ পাই আছোঁ চ' গাইছ আমি এতিয়া তললৈ আহি আছোঁ তাৰপিছত বহুত তললৈ নামিব আছে আৰু তলত নামি গৈ আছোঁ তলত মানুহ ওপৰলৈ উঠি আহি আছে ঘোঁৰাওলাগিলে যেতিয়া আমি অথনি আহোঁতে লগ পাইছিলোঁ চালা খালি ইমান ফাটা নাই খালি ভাবক নাই ইয়াৰ পৰা ইমান ওপৰত থাকিব হ'ব দিয়ক আপোনালোক তলত লগ পাইছোঁ আকাশৰ দৰে বিয়া সুবিখালে তিমন মিলি যাই যাৰে পাৰা পাৰি শুনিল সাগৰখন সামৰিম বেলি জোন আকৌ আলি লম অলেখ তৰাৰ মেলা দিয়া মোক বিয়া আকাশৰ দৰে বিয়া তো গাইছ আমি তলত পালোহি কাউণ্টাৰ বন্ধ উইদাউট গাইড আপোনালোকে যদি মাথা লগাই মানে এতিয়া পইচা নিদিলেও হ'ব খালি আৰু কি ক'ম আমাৰ পইচা বাজেটটো অলপ কম আছে এখন ৱাৰ্ণিঙে আমাক ফটাই দিছিলে চাই লওক বাৰু এতিয়া আমি যাওঁ আপোনালোকৰ সেই ক্ৰচিং কৰোঁতে লগ পাব যদি ভিডিঅ' কৰিব নোৱাৰিলেতো নাই বাৰু ঠিক আছে দিয়ক আমি ওপৰৰ পৰা নামি আহিলোঁ আৰু মানে এই ঘোঁৰা ওলোৱাকেইটা আছিলে যে সিহঁতি মানে গোটেই গাঁওখনক মানে কৈ গ'ল আমাক মানে য'তে মানুহে পাইছে তাতে উঠিছে তুম লোক গাইড বিনা গাইড লেকে গয়া হে না বুলি ভিউটো দেখুৱাকৈ মোক কি দেখাই আছে বিনা গাইড লেকে গয়া হে না বুলি এতিয়া আমি একেটা ৰাস্তাত গৈও থকা নাই এইফালে দেখিলোঁ বৰ্ড এখন ৱালং 7 কিলোমিটাৰ বুলি তো আমি এইফালে আহিলোঁ এইফালৰ পৰা এনেই হেৰি হ'ব ন দিগদাৰ হ'ব ন আৰু এনেও ৰাতিপুৱা পঢ়িছিলোঁ বুলি আপোনালোকক জনাইছিলোঁৱে যেন তেন বাচিছোঁ বুলি একো নাই অঁ চিৰঞ্জীৱ এইটোতো চিৰঞ্জীৱ ঠিকে কৈছা তুমি আকৌ এইফালৰ পৰা গৈ আকৌ এনেকৈ আকৌ গ'লে আকৌ যদি বাই চান্স যদি এবাৰ আকৌ শ্লিপ কৰোঁ আৰু মানুহক ৰাস্তাত পালে সুধিব লাগিব অলপ আলং ওলাই নে নোলাই বাৰু সেইটো নাজানো অফলাইন মেপখনৰ মোবাইলটোতো চাৰ্জ নাই ন ইমান চিৰঞ্জীৱ ধুনীয়াকৈ Right now we are heading to Walong and then Dong Resort. And then Dong Resort, then swimming, then onsen में hot spring में bathing, then photo clicking, uploading, full on Dong. then रात को sleeping, morning footing. देखिए भाई से without start गया सो downhill. ধুনীয়া যদি এফালে যদি ৱালং নাযায় ন ভাই মোৰ তেল বহুত জ্বলিব বে এই মানে গাড়ীখন দেখিছোঁ কিলোমিটাৰ গাইছ এইফালে আপোনালোকে
গাইজ আপোনালোকে চাব পাৰে এখন ব্ৰিজ ডাইৰেক্ট ৱালঙলৈ কানেক্ট হৈছে, কিন্তু এই ব্ৰিজখনৰ কণ্ডিশ্যন আপোনালোকে চাব পাৰে। ব্ৰিজখনৰ কণ্ডিশ্যন ইমান ভাল নহয়। লোকেল মানুহেতো বিন্দাছ পাৰ কৰিব পাৰে, কিন্তু এতিয়া আমাৰ নিচিনা যদি টুৰিষ্ট হৈ যায় তো মানে অলপ ভয় খাব পাৰে মানে। আৰু যিহেতু মই পাৰ কৰিছোঁ আৰু মই ভয় খাইছোঁ মানে পাৰ কৰোঁতে, তো কণ্ডিশ্যনটো আপোনালোকে নিজে চাব পাৰে। মই মোৰ ভাগৰ মানে একশ্যন কেমেৰাটো লৈ যোৱা নাছিলোঁ, কাৰণ মই হেলমেটটো লৈ যোৱা নাছিলোঁ, নহ'লে মই পাৰ কৰা ভিডিঅ'টো কৰি দিলোঁ হয়। তো তাত মানে আপোনালোকে দেখিলে হয় মানে কেনেকুৱা মানে কণ্ডিশ্যন। আৰু মানে দলংখন মাজলৈ হেলনীয়া, আৰু হেলনীয়াত মানে বহুত হেলনীয়া এটা ছাইডলৈ। তো সেইডোখৰ পাৰ কৰোঁতে মানে বহুত ভয় লাগি আহে মানে। তো বাই চান্স যদি আপুনি পেনিক কৰি যায় তো চিটুৱেশ্যন বেয়াও হৈ যাব পাৰে মানে। চ' গাইজ এতিয়া আমি মানে হেলমেট টপ গৈ আছিলোঁ, আমাক পোৱালি এটাই দম দি দিলে বে, आप लोग रातों रात ऊपर पहुँच जाएगा কৈ দিলে। তো আমি ঘূৰি দিলোঁ ৰাস্তাৰ পৰা। আৰু এতিয়া মানে বহুত হেভি এডভেঞ্চাৰ এটা আমি ফিল কৰি আহিছোঁ। একদম ওলমি থকা কাঠৰ দলং এখনত যেন বাইক পাৰ কৰাইছোঁ বে। মইতো মুখতো চাগে ৰাম নাম সত্যহে কৈ আহিছোঁ ভাই। নিজৰ মানে এনিভাৰ্চাৰী পাতিয়ে দিছিলোঁ মই। বেয়া পাতিলে বে। চিৰঞ্জী তোমাৰ এক্সপিৰিয়েঞ্চটো কৈ দিয়া। আৰু সেই তাত পইচা নিদিয়াকৈ উঠা কাৰণে তাত কিমান কথা শুনিলোঁ সেইটো কৈ দিয়া। চালা মোৰ লাষ্টত এনেকুৱা ফিল হৈ গৈছিলে ন, পইচা নিদি কেলৈ উঠিলোঁ ভাই, 1000 টকাহে মোৰ দলঙৰ ওপৰততো মোৰ সেইটো ফিল হৈছে। 1000 টকা এটাৰ কাৰণে আজি এইটো পাৰ লাগি গ'ল বুলি ধেত চালা। আৰু আপোনালোকে এইফালৰ ভিউ দেখাইছোঁ বোলো, ধুনীয়া ভিউ আছে। এই ভিউবিলাকৰ কাৰণে আমি অকল ঘূৰি ফুৰিছোঁ। চ' গাইজ আমি এতিয়া আকৌ কেম্প চাইট পালোঁহি। হেতি নাই, হেতি গুচি গ'ল। অকল আমি আছোঁ, মই আছোঁ, চিৰঞ্জীৱ আছে। আমাৰ আগৰ লোকেশ্যনটোত আহি গ'লোঁ। তো ইয়াতে আজি ৰাতিটো চিল কৰিম, থাকিম আজি ইয়াত। বাকী এইটো আমাৰ লোকেশ্যনটো আকৌ পাই গ'লোহি, পাহাৰ চাহাৰ বগাই। বহুত ফাটিলে বে আজি। ব্ৰিজটো পাৰ কৰাত আপোনালোকক দেখাব নোৱাৰিলোঁ, কিন্তু এইটো বহুত ফাটিলে বে। চিৰঞ্জীৱৰ ওচৰত যদি ভিডিঅ' আছে মই ভিডিঅ'টো লগাই দিম বাৰু। বাকী এতিয়া কিবা এটা খাওঁগৈ, বেয়া ভোক লাগিছে। কিবা এটা খাই অলপ পেটটো ভৰাই লওঁ। তো গাইজ আমি ইয়াত মানে ধেমাজিৰ ওচৰৰ মানুহ লগ পাই গ'লোঁ। এফালে ছাৰ আছে, এইফালে ছাৰ। এতিয়া আমি চবেই চিল কৰি আছোঁ। ইফালে পূৰা বনফায়াৰ হৈ আছে। বাকী আপোনালোকে চাই থাকক, আৰু দেখাই থাকিম। অলপ পিছত হট স্প্ৰিঙত গা ধুব যাম। চ' গাইজ আজিৰ দিনটো ইয়াতে খতম। ভাত চাত খালোঁ আমি। ব্লগ কৰিবলৈ মানে একদম চাৰ্জ নাই, জেনেৰেটৰ এতিয়া দিছে, তো সেইকাৰণে ইমান একো দেখুওৱা নহ'ল। তাৰপিছত আমি আৰু দং ভেলী বহুত মিছ কৰিম সেইটো কথা পাতি আছোঁ। এতিয়া বেয়া দুখ, কালি যাব লাগিব বুলি। বাকী আৰু কি ক'ম, চাৰ্জ নাই, পাৱাৰ বেংক এটা চাৰ্জত লগাই থৈছোঁ। বাকী ইয়াত এই ৰিজৰ্টখনত আপোনালোকে আহিব পাৰে থাকিবলৈ। ইয়াত মানে যোনে চলাই সিহঁতৰ বিহেভিয়াৰটো বহুত ভাল, একো বেয়া নাপায়। কালি ৰাতিপুৱা ওলাম, দুখ লাগিছে বহুত, গৈ থাকিম কালি। মিছ কৰিম বে দং ভেলী, বহুত মিছ কৰিম। আৰু এইটো মোৰ জীৱনৰ ফাৰ্ষ্ট ব্লগ, আৰু এইটো মানে মোৰ এক্সপেৰিমেণ্ট ব্লগ হয়। ইয়াত মই আপোনালোকে যদি অলপ ভিউজ, শ্বেয়াৰ, ছাবস্ক্ৰাইব যদি কৰি দিয়ে গোটেই ছিৰিজটো মোৰ, তো মই মানে নেক্সট ছিৰিজটো বনাবলৈ অলপ সাহস পাম। আপোনালোকে সিমানটো কৰি দিব আৰু শ্বেয়াৰ ছাবস্ক্ৰাইবহে কৰিব লাগে, বেছি একো নহয়। বাকী তাকে আৰু দিয়ক, গুড বাই।